হ্যালো গাইজ, নমস্কার, কি খবর আপোনালোকৰ? আশা কৰিছোঁ ভালে আছে আৰু ভালে থাকিব। তো গাইজ, আজি আকৌ নতুন এটা ভিডিঅ' লৈ আহি গৈছোঁ আৰু এপিনে আছে ইব্ৰাহিম, হাই, আৰু এপিনে আছে এটা গৰু। মই মানে আহিছিলোঁ অলপ ইব্ৰাহিমহঁতৰ ঘৰত, মানে আজি ইউনিভাৰ্চিটিৰ ভিডিঅ' বনাম বুলি কৈছিলোঁ, তো সেইকাৰণে আহিলোঁ। মানে স্কুল গৈছিলোঁ, 10টাৰ পৰা আমাৰ প্ৰেক্টিকেল এক্সাম আছিলে, তো সেইকাৰণে গৈছিলোঁ স্কুলত। পিছত এক্সামটো নহ'ল, সোমবাৰে হ'ব, অহা সোমবাৰে। তো এইকেইদিনমানতো বিহুৰ বন আছে না, তো বিহুৰ কাৰণে সবকে শুভেচ্ছা থাকিল বিহুৰ। আৰু আজি ইউনিভাৰ্চিটিত আহি মানে ইউনিভাৰ্চিটি যাম, তো ইউনিভাৰ্চিটিত গৈ এটা ব্লগ বনাম। আচ্ছা, তো আগৰ ভিডিঅ'ত কৈছিলোঁ ইউনিভাৰ্চিটিৰ পাৰ্ট টু আনিম বুলি, তো সেইকাৰণে ইউনিভাৰ্চিটিত ভিডিঅ' বনাব গৈ আছোঁ আজি। তো আৰু এইপিনে এটা নাজাৰাটো চাই লওক আপোনালোকে, সৰিয়হ খেতি। মানে সৰিয়হ খেতিত চাই কিনে এটা বেলেগ এটা মজা লাগে, পুৰা হালধীয়া হালধীয়া হৈ থাকে না, পুৰা মজা লাগে। তো এইটো ইব্ৰাহিমহঁতৰ ঘৰৰ পৰা একদম ওচৰতে খেতি আছে। তো এটা ব্লগ বনাইছিলোঁ ইব্ৰাহিমহঁতৰ খেতিৰ, তো আপোনালোকে যদি চোৱা নাই, ডেছক্ৰিপশ্যনত লিংক থাকিব, তো সেইটো ভিডিঅ'টো চাই ল'ব। আৰু ইব্ৰাহিমহঁতৰ ঘৰৰ পৰা ইউনিভাৰ্চিটি বেছি দূৰ নহয়, সেইপিনে চাব পাৰে। ইউনিভাৰ্চিটিৰ যোনবিলাক হেৰি কোৱাৰ্টাৰ নেকি, কোৱাৰ্টাৰ যে আছে, সেইখিনি কোৱাৰ্টাৰখিনি চাওক, দেখা যায়। তো বেছি দূৰ নহয়, ইয়াৰ পৰা হাফ কিলোমিটাৰ এনেকুৱাই হ'ব। তো আমি এতিয়া যাম, তো ব'লক এতিয়া গৈ থাকোঁ আৰু আপোনালোকক দেখাম। আৰু ইয়াৰ নাজাৰাটো এবাৰ আপোনালোকে অলপ চিম্পল আপোনালোকে চিনেমেটিক শ্বটটো চালে। আৰু এতিয়া গৈ আছোঁ ইউনিভাৰ্চিটিৰ ভিতৰত, মানে ইউনিভাৰ্চিটিৰ ভিতৰত গৈ, মানে সেইদিনাখন ভিডিঅ'টো বনাইছিলোঁ, পুৰা ইউনিভাৰ্চিটি দেখাব পৰা নাছিলোঁ, মানে সন্ধিয়া হৈ গৈছিলে, তো বেছি দীঘলীয়া ভিডিঅ' হোৱা নাছিলে। তো 4 মিনিটমান হ'ব চাগে, তো এইটো পাৰ্ট টু হ'ব, তো এইটো চাই থাকিব এণ্ডলৈকে। তো আজি যোনখিনি দেখুওৱা নাই, তো সেইখিনি দেখাবলৈ চেষ্টা কৰিম, যদি দেখাব নোৱাৰোঁ তে পাৰ্ট 3ও লৈ আহিব লাগিব। তো চাই থাকক ভিডিঅ'টো এণ্ডলৈকে, তো বলক গৈ থাকো এতিয়া। ওৰ দষ্ট, চোৱাচোন এইপিনে, চোৱা কেমেৰাত চোৱা অলপ, এ কি হু গোলা কোন হি লোক। তো গাইজ, আবি হাম আ চুকে হে ইউনিভাৰ্চিটিকে একদম নজদিক, মানে একদম ওচৰত আহি গৈছোঁ। দুখোজ দিলে ইউনিভাৰ্চিটি পাম, মানে দুখোজ নহয়, মানে ইউনিভাৰ্চিটিৰ গেটৰ ওচৰত যাব লাগিব। এইপিনেদি 100 মিটাৰমান যাম, গৈ ইউনিভাৰ্চিটিৰ ভিতৰত এণ্ট্ৰি কৰি পিছত আপোনালোকক দেখাম। মানে দুখোজ দিলে পিছত ফ্ৰীত খানা খুৱাব, সেইটোৰ কাৰণে আমি গেটেদি ঘুমাব লাগিব। তো ব'লক এতিয়া যাওঁ। আমাৰ ইব্ৰাহিম ভাইৰ আজি মুড নাই ব্লগ বনোৱাৰ, তো মই অলপ কৈ আছোঁ, অলপ জঁপিয়াব কাৰণে জোছ আহিব, জোছ আহিলে এটা ব্লগ বনাব পাৰিব। তো তাৰ ইমান এটা মন নাই ব্লগ বনোৱাৰ, তো ব'লক এতিয়া আমি এণ্ট্ৰি কৰোঁ, ভিতৰত এণ্ট্ৰি কৰি আপোনালোকক দেখুৱাই আছোঁ। তো গাইজ, এহে ইউনিভাৰ্চিটি কা মেইন দৰৱাজা মতলব গেট। তো গাইজ, ফাইনেলি এণ্ট্ৰি কৰিলোঁ ইউনিভাৰ্চিটিৰ ভিতৰত। ইব্ৰাহিম কেনে মজা, মানে চাওক না, পুৰা চাফা চাফা। আৰু ইয়াতে আছে এটা হেৰি চুইমিং পুল, মানে এইটোৰ ভিতৰত যাব নোৱাৰি, মানে আমিতো এতিয়া লোকেল মানুহ না, তো আমাক ভিতৰত যাব নিদিয়ে। মানে ইউনিভাৰ্চিটিৰ ভিতৰত যোনজন থাকে মানে সিহঁতে যাব পাৰে, যোন ষ্টুডেণ্টবিলাক আছে যে সিহঁতে যাব পাৰে। তো এতিয়া আমি অলপ ঘূৰি আছোঁ, অলপ আপোনালোককো দেখাম। তো এইপিনে চাওক, পুৰা চাফা চাফা, পুৰা মজা চাওক। তো আপোনালোকক দেখাম, তো আপোনালোকে ভিডিঅ'টো এণ্ডলৈকে চাই থাকক। ভিতৰত ৰেষ্টুৰেণ্টো আছে চাওক, ইয়াতে মানে ইউনিভাৰ্চিটিৰ ভিতৰৰ মানুহবিলাকে ইয়াতে খাব আহে। আৰু লগতে ইয়াতে চাওক হালধীয়া বাঁহ, চাওক কিমান মজা, এইটো মানে লোকেলত পোৱা নাযায়, ইউনিভাৰ্চিটিৰ ভিতৰত আনি ক'ৰ পৰা বা লগাইছে। তো গাইজ, আৰু আমাৰ পিছপিনে আছে এটা পুখুৰী, আৰু আমাৰ সন্মুখত আৰু এটা আছে পুখুৰী, মানে এইটো যোৱা ভিডিঅ'টোত দেখাইছিলোঁ, তাৰ আগৰ ভিডিঅ'টোত ইউনিভাৰ্চিটিৰ পাৰ্ট 1 ভিডিঅ'টোত দেখাইছিলোঁ। সেইটো যদি ভিডিঅ' চোৱা নাই, সেইটো লিংক ডিছক্ৰিপশ্যনত থাকিব, আপোনালোকে চাই ল'ব। আৰু এতিয়া আমি চাম ভিচিৰ ঘৰ, ভিচিকা হোম। তো চলিয়ে দেখতে হে ভিচিকা হোম, মতলব বাহাৰ সে হি দিখায়েঙ্গে। তো ওয়াহা সাফাই কৰ ৰহা হে এক আদমি, তো ওহি ঘৰ জো গেট হে উসকে অন্দর হি ভিসিকা ঘর হে। তো আপ লোগো কো বাহার সে হি দিখানে কা কোশিশ করুঙ্গা, মেরা হিন্দি থোড়া
पकड़ा है। मिला लीजिएगा, तो अभी दिखाते हैं आप लोगों को बीसी का घर। गाइस यही है बीसी का घर, तो आप लोग देख लीजिए, ये है दीवार बीसी के घर के, जो साइड में दीवार होते हैं ना वो दीवार, तो आप लोग देख लीजिए। तो गाइस इतना आमी मैंने बीसी घर और मैंने जुन्टू देवाल से देवाल और साइड दी गई आसो खोजकाढ़ी। इतना आमक बोले इब्राहिम भाई एटा डांगर पानी टेंकी देखाबो, तो बहुत ऊख हिहतर घर पराओ देखा जाए, तो हे पानी टेंकी तो साबो गई आसो आपन लोगको देखाम, माने बहुत डांगर है। तो इब्राहिम भाई किमान डांगर है? बहुत डांगर, बहुत ऊख आसे। आरो इब्राहिम भाई खाय आसे देखा जुलफाई, जुलफाई यूनिवर्सिटीर भितर जुलफाई है, माने गसर तलत माने बांदरे गसत माने जुलफाई खाबो उठे ना, तो जुलफाई किसमान पेलाय दिसो तलत, तो हेतु इब्राहिम भाई लय खाय आसे। इतने तेजस्वी लोग हैं हमारे पास। ভিতৰত চাওক কিমান ৰাস্তা, সৰু সৰু ৰাস্তা, মানে দেখি একদম কনফিউজন হৈ গৈছোঁ আমি। এতিয়া আমি কোনটো ৰাস্তাই যাম এতিয়া ইব্ৰাহিম ভাইও ভালকৈ নাজানে, তো বহুত দিনৰ মূৰত আহিছোঁ না, তো সেইটো ভিডিঅ' এৰিছোঁ এসপ্তাহমান হৈছে, তো সেইটো গেটৰ ওচৰৰ পৰাই ভিডিঅ' কৰিছিলোঁ, তো সেইটো সেইটো সৰু সৰু ৰাস্তা আছিলে না, মানে সেইটোত ইমান ঘন ঘন ৰাস্তা নাছিলে, এইটোত যেনেকুৱা আছে এইখিনি ঠাই। তো এতিয়া আমি গৈ আছোঁ আগত এইটো ৰাস্তাদি, চাওঁ যদি টেংকিটো পাওঁ আপোনালোকক দেখাম। আমি আহি গ'লোঁ যোনটো টেংকি দেখাম বুলি কৈছিলোঁ আপোনালোকক ডাঙৰ, তো চাওক আপোনালোকে বেক চাইড চাওক কিমান ডাঙৰ টেংকি, আৰু টেংকিত কিবা কিবি লাগি আছে, মানে মৌ মাছিয়ে চাক, তো আপোনালোকক দেখাই আছোঁ, মতলব বহুত বাৰা বাৰা চাক হে। উৰি বাবা গাইজ দেখিয়ে ইয়ে কিয়া হে, মতলব দেখিয়ে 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 মৌ মাছি ক'ত লাগি আছে চাওক পানী টেংকিত, আপোনালোকে কমেণ্ট কৰি ক'বচোন এই মৌ মাছিবিলাকে পায়খানা ক'ত কৰে। ইব্রাহিমর মুড নাছিলে আজি ভিডিও বনোয়ার, তথাপি চাওক ইব্রাহিমক অল্প জোশ দি দিছো, আর ইব্রাহিমে এতিয়া ব্লগ শুট করে আছে। ভাই সব কিছু জাদা নি হো গয়া, মতলব কুছ ভি। তো গাইস আরো একটা বস্তু চাক, স্কুল অফ ইঞ্জিনিয়ার, তো গাইস এপিনে দি গলে ইঞ্জিনিয়ারিং স্কুল পোয়া যায়, এটা ইঞ্জিনিয়ারিং পড়ুয়া হয়, তো আপনলকে সাইলক ব্যানারটু স্কুল অফ ইঞ্জিনিয়ারিং, মানে উল্টা দেখা গৈ আছে, মানে কেমেৰাত উল্টাই দেখা যাব, তো সেইটো একো নহয়, এইটো এপিনে ইঞ্জিনিয়াৰিং স্কুল পোৱা যায়, তো এইপিনে দি ক'লে, মানে এতিয়া আমি আমি গেষ্ট নহয় না, আমাক যে যাব দিব ভিতৰত, এইটো আমাক যাব নিদিয়ে, তো আমি বাহিৰা মানুহ হয় না, তো আমি মানে ইব্ৰাহিমতৰ ঘৰৰ পৰাতো কৈছিলোঁ এক কিলোমিটাৰ মানে এক কিলোমিটাৰ নহয় হাফ কিলোমিটাৰমান দূৰত, তো আমি ওচৰৰ পাছৰ নহয়, তো আমাক ভিতৰত মানে ঘূৰিব চুৰিব দিয়ে, কিন্তু হোষ্টেল টোষ্টেলৰ ভিতৰত যাব নিদিয়ে। তো এতিয়া আৰু এটা বস্তু আপোনালোকক দেখুৱাই আছোঁ, এইপিনে চাওক মানে ইঞ্জিনিয়াৰিঙৰ যি যি মানে বস্তু, এইবিলাক গাড়ী চাড়ী যে আছে, ৰিস্কা টিস্কা এইবিলাক গাড়ী চাড়ী আছে, আপোনালোকে চাওক মানে বেলেগ ডিজাইনৰ একদম, চাওক আপোনালোকে দেখাই আছোঁ বেক কেমেৰাত, চাওক কি গাড়ী বনাইছে চাওক না, এতে ইঞ্জিনিয়াৰিং শিকোৱা হয় নহয়, চাওক কি গাড়ী বনাইছে, আৰু সেইপিনে ৰিস্কা আছে, বহুত ধৰণৰ গাড়ী আছে, তো এইবিলাকক মডিফিকেশ্যন কৰিছে চাওক না, আচৰিত। আৰু গাইজ এইপিনে চাওক অতিথি গৃহ মানে গেষ্ট হাউচ, তো আপোনালোকে চাওক বাহিৰৰ পৰাই অলপ চাওক, মানে ভিতৰত যোৱাটো এলাউ নাই না, তো আপোনালোকক বাহিৰৰ পৰাই দেখাই আছোঁ, তো আগৰ ভিডিঅ'টোত এইবিলাক দেখুওৱা নাছিলোঁ, তো এইটো ভিডিঅ'ত দেখাই আছোঁ, তো আপোনালোকক অলপ বেক কেমেৰা দি ধুনীয়াকৈ দেখুৱাই আছোঁ। আপোনালোক দেখ লিজিয়ে গেষ্ট হাউচ কা নাজাৰা কুছ এছা হে। তো গাইজ আমি আহি পাই গ'লোঁ আৰু এটা জেগাত, বাগিচা চাওক, ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি, তো গাইজ চাওক এইটোই হৈছে ফুলনি, চাওক কিমান ধুনীয়া। তো গাইজ আমি আহি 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 এতিয়া পাই গ'লোঁ পুৰা লাষ্ট সীমা, এইটো চাওক ইউনিভাৰ্চিটিৰ ৱালটো, তো আমি পুৰা লাষ্ট সীমা পাই গৈছোঁ, আৰু এইপিনে দি এটা ৰাস্তা সোমাই গৈছে, আৰু এই ৱালটোৰ সেইটো ছাইডত চাওক মানুহৰ ঘৰ আছে, অলপ অলপ দেখা গৈ আছে, তো চাওক মানুহৰ ঘৰ আছে, তো এতিয়া আমি ইয়াৰ পৰা গুচি যাম, আপোনালোকক অলপ চাই লওক এইপিনে, আপোনালোকে অলপ চাই লওক ধুনীয়াকৈ, তো এতিয়া আমি গেটৰ পিনে যাম, আৰু আৰু নেদেখাওঁ আপোনালোকক, তো বহুতখিনি দেখালোঁ, আপোনালোকে আশা কৰোঁ ইনজয় কৰিছে, তো
আজির ভিডিওটো যদি ভাল লাগিছে তেতিয়া এটা লাইক কৰি দিব আৰু ধুনিয়া কমেন্ট কৰিব আৰু যদি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া সাবস্ক্রাইব কৰি আমাৰ ফেমিলি মেম্বাৰত জলদি জইন হৈ যাওক কি তৰিকা ভিক মাংগনে কা তো আজির ভিডিওটো ইমানখিনি তো আকৌ নতুন এটা ভিডিওত লগ পাম তো আজির কাৰণে বাই বাই তো নেক্সট ভিডিওত লগ পাম ইব্রাহিম বাই বাই